most of them they are from Assam. Hindu, Muslim, so I didn't even I mean, एक एसपी आते हैं उन लोगों के सामने हमको डर लगता है आसामी बोलने में रवि कुता जी को हमने पर्सनली भेट किया है ऐसा यूज करते हैं लैंग्वेज हमको शर्म आता है मैं की कसे म विशेष माने गुटो दिबो बिसना काम थियोनु हमार अहोम बटे बाहिर जी जीखन डीपीएस पे स्कूल असे सेखन स्कूल बेलेक আজি পন্দাবা দিখন আছে স্কুল আছে পন্দাবি ভাষাটো তার সম্পূর্ণ বাধ্যতামূলক কই দিছে আজি বেলেক অন্য অসমতে অসমতে নহয় আমাৰ হিবাৰ অসমতে বেলেকত যত যত ডিপিএস স্কুল আছে তার সম্পূর্ণ আপনা মানে অসমিতো আছে আমি জানো কিয় আপনা আগৰ জন ছাৰে অসমিয়াটো ইয়া বাধ্যতামূলক কৈছে কিন্তু আপুনি হাবা মানে কি অসমিয়াতে আবা উঠাই দিয়া কোনবা হৈছে আৰু কৈ পাইছো যে আপুনি আমাৰ অসমখনত জি সকল আমি এতিয়া অসমখন বুলি কৈছো যে বহ অসমত মানে জি সকল আমি হিন্দু মুছলিম বঙালী কছাই সব দেখি লাগিছে আপুনি নিয়ামক মানে কি এক এক লোক হৰি বুলি মানে মানে সেপারেট কৰি বিছোৱা নাই एडवर्टाइजमेंट हमको ज्यादा नहीं दिखा है कि अभी आएगा अभी कल है सर तो यहाँ पे कब कब है कल है আমি বিচাৰিছো যে ইয়াত এশজন যদি দহজন যদি ইয়াত শিক্ষক আপোনালোকে নিযুক্তি দিছে প্ৰথমতে আমাৰ কোনমেনৰ কথা নহয় প্ৰথমতে ইণ্টাৰভিউ লোকেলখিনি আমাৰ ইয়াত স্থায়ী নিবন্ধ স্থায়ী আছে তেওঁলোকক প্ৰথমতে দিয়ক যদিহে তেওঁলোকে নোৱাৰে আপোনালোকে বাহিৰ মানে আমাৰ এতিয়া আপত্তি নাই কথা আপোনালোকে ইণ্টাৰভিউ সম্পূৰ্ণ আমাৰ আপোনালোকে ইণ্টাৰভিউ পাতক হেৰি পাতক আমি আপোনালোকক সহায় কৰিম কিন্তু প্ৰথম কথা আমাৰ ইয়াত যিসকল লোকেল আছে I'm not going to be able to do it.